Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু সেই ৰেচিপিটোৰ নাম হৈছে মেগী এগ মছলা। সো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এটা কেৰাহীত অলপমান তেল গৰম হ'ব দিছোঁ। তাৰ পিছত মই এনেকৈ পিয়াজ আৰু আলু বিলাহী এনেকৈ কাটি লৈছোঁ। এইকেইটা মই ভালদৰে ভাজি ল'ম। অলপমান নিমখ দিম আৰু ভালদৰে মিলাই ল'ম। অলপমান ব্লেক পেপাৰ দিম, এইটো অপচনেল হয়। সবজিখিনি ভজা হোৱাৰ পিছত মই ইয়াতে এটা কণী দি দিম। দিয়াৰ পিছত কণীটো ভালদৰে ভাজি ল'ম। কণীটো ভজা হোৱাৰ পিছত ইয়াতে 1 কাপ পানী দি দিম আৰু মেগীখিনি দি কেনে ভালদৰে সিজিবলৈ থৈ দিম। আপোনালোকে বাৰু মেগী মছলা ভেজ আটা নুডলছটো খাই পাইছেনে? যদি পোৱা নাই তে একবাৰ ট্ৰাই কৰিবচোন। এই মেগীটো নৰ্মেল মেগীত থাকি বেছি টেষ্টি হয়। তাৰপিছত মই ইয়াতে মেগী টেষ্ট মেকাৰটো দি দিম আৰু ভালদৰে মেগীখিনিৰ লগত মিক্স কৰি ল'ম। মই এনেকৈ কেইটামান জ্বলা কাটি দি দিছোঁ আৰু যেতিয়া আমাৰ পানীখিনি শুহি যাব তে আমাৰ মেগীখিনি হৈ যাব। সো গাইজ আমাৰ এক মেগী মছলা হৈ গ'ল। আপোনালোকে এইটো একবাৰ টেষ্ট কৰি চাবচোন আৰু যদি টেষ্ট কৰি চাই তে মোক কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব যে এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল। আজিলৈ ইমানে। মোৰ যদি ভিডিঅ'টো ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। Thank you everyone.